হাসপাতালৰ বাবে ধ্বংস হল এটা পৰিয়াল। কণমানি শিশুৰ জীৱনৰ সৈতে খেলা কৰি নিকৃষ্ট ব্যৱসায় ব্যক্তিগত হাসপাতালৰ। ইতিমধ্যে জিও বাংগালোৰ নাৰায়ণা মজুমদাৰ হস্পিটালত চিকিৎসাধীন। আজি আমাৰ 22 দিনেই হ'ল ইয়াত চিকিৎসা গ্ৰহণ কৰি আছোঁ। 26 তাৰিখে যি অপাৰেশ্যন হৈছিলে, অপাৰেশ্যনটো বিফল হৈছে। ডক্টৰে যি লিভাৰৰ ফেন আছিলে, ফেনবোৰ চাব খুজিছিলে, কিন্তু যি অপাৰেশ্যন কৰিলে প্ৰায় 4 ঘণ্টা জৰাই অপাৰেশ্যন সম্পূৰ্ণ বিফল হৈ পৰিলোঁ। আমি আশাবাদী আছিলোঁ যে সেই অপাৰেশ্যনটোতেই জীৱ সুস্থ হৈ উঠিব। কেইটামান টকাৰ বাবেই মৃত্যুমুখলৈ ঠেলি দিলে 4-মহীয়া শিশু জিওক। বাংগালুৰুত এতিয়াও জটিল ৰোগেৰে যুঁজিছে কণমানি জিওৱে। জিওৰ বাবে আমি এতিয়া অপেক্ষা কৰিছোঁ। ডক্টৰে আমাক ক'লে যে 45 দিনৰ ভিতৰত আপোনালোকে লিভাৰটো দিবই লাগিব যিকোনো হোৱাৰে, আৰু 7 দিনৰ ভিতৰতে আপোনালোকে লিভাৰ ডোনাৰজনৰ ব্যৱস্থা কৰক। আমি লিভাৰ ডোনাৰৰ কাৰণে ইতিমধ্যে বিভিন্ন ধৰণে যোৰজা চলাইছোঁ। ইতিমধ্যে অসমৰ বিভিন্ন ব্যক্তি সংগঠনে আগবঢ়াইছে সহায়ৰ হাত। অসমবাসীয়ে যিধৰণে সহায় দিছে মই কেতিয়াও পাহৰি নাযাওঁ, আৰু অসমবাসীৰ এই ধাৰ মই কেনেকৈ পূৰণ কৰিব পাৰোঁ তাক কিন্তু মই নাজানো, কিন্তু মোৰ চেষ্টা সদায় অটুট থাকিব যে অসমবাসীয়ে যি ধৰণে মোক সহায় সহযোগ আগবঢ়াইছে সেই ধাৰ মই এদিন নহয় এদিন মই পূৰণ কৰিবলৈ মই চেষ্টা কৰিম। সেয়া হয়তো মই টকা পইচাৰ বিনিময়ে হয়তো নোৱাৰিম, কিন্তু মই মোৰ মৃত্যুৰ আগমুহূৰ্তত মই মোৰ গোটেই দেহটোকে মই হয়তো মোৰ অংগসমূহ মই দান কৰিছোঁ। জুবিন গাৰ্গেও ছ'চিয়েল মিডিয়া যোগে জিওৰ বাবে জনাই সহায়ৰ আহ্বান। জুবিন গাৰ্গক মই মোৰ ফালৰ পৰা মই স্মৰণচুই সেৱা কৰিছোঁ, লগতে ভিকু কাশ্যপ ডাঙৰীয়া, বাবাটো বৰুৱা আহিছে, মণি বৌ আহিছে বেহাৰবাৰী আউটপোষ্টত, মোহনো আহিছে, তেখেতেও আপডেট কৰিছে ইতিমধ্যে, আৰু যথেষ্ট সংখ্যক সন্মানীয় শিল্পী ইতিমধ্যে আপলোড কৰিছে। জুবিন গাৰ্গৰ ডাঙৰীয়া সহধৰ্মিনী গৰিমা বৌ ইতিমধ্যে ফেচবুকত আপলোড কৰিছে গোটেই বিষয়টো, আৰু তেখেতে যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে জিওৰ বাবে। অসমৰ শিল্পী আৰু সংবাদ প্ৰতিষ্ঠানক ধন্যবাদ জনালে জিওৰ পিতৃ মৃদুল কলিতাই। অসমৰ প্ৰতিগৰাকী শিল্পীলৈ মোৰ সশব্দ প্ৰণাম জাচিছোঁ, তেওঁলোকে এই বিপদৰ মুহূৰ্তত মোৰ সৈতে মোৰ পৰিয়ালটোৰ সৈতে থিয় দিছে। যি যেনেকৈ নহওক আমি ইয়াৰ পৰা সুস্থ কৰি লৈ যাব লাগিব অসমলৈ। টাইম এইটুকু কৃতজ্ঞতা জনালে মৃদুল কলিতাই। যিসকল সংবাদ মাধ্যম টাইম এইট এওঁলোকৰ ফালৰ পৰা যি সঁহাৰি পাইছোঁ বা এওঁলোকে মোৰ এই গোটেই বিষয়টো সংবাদ মাধ্যমৰ আগত যিধৰণে সংবাদ মাধ্যমৰ জৰিয়তে দাঙি ধৰিছে অসমবাসীৰ ওচৰত, তাৰ ফলস্বৰূপে হয়তো অসমবাসীৰ আছে যে আগবাঢ়িব আহিছে, তেওঁলোকলৈ মোৰ ধন্যবাদ জনাইছোঁ। অৱশ্যে জীৱ সুস্থ কৰি তুলিবলৈ এতিয়াও প্ৰয়োজন ৰাইজৰ সহায়।